तो गाइस फाइनली हम तो जस्ट वेट करो, तो हम ट्रेन आने के बाद घर चला जाएंगे। पहुंच गया हिंदी रास्ता मजा पूरा हैवी अनबॉक्सिंग। ZZ Pro एटू वायरलेस माइक्रोफोन देखा जाए काम दिए ने ना बाकी दखत टेस्ट आपन लोग देखायसु जेतु माल किदा भितर गाइस गुड मॉर्निंग। तो अतिया गयसु आमी नटुन फोन आनिबोल किनु बटर बेया एकदम डाउरिया उलाय जाबोले पोरा नाय मु लगत আছে रेड पोको X4 Pro। तो जो बस दिन आनी X3 Pro एतिया पुनर ए माटुते आनिबोल जा X3 Pro तो आपन लोगे ओकि X4 Pro सॉरी गाइस तो गलिस मिस्टेक। तो फाइनली आमी गयसु लखिमपुर। तो गाइस सादी राती नाय गुटे किदा पठा लले गल फाइनली आमी एकदम आही आही टेनली पाइ गलो टी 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 उपाय ना से बोले से टेनली तो आही पालु हिया जे किन होक टेन खन आही पुआ आगे आगे बर्तमान आमी आही आही पालुही बगी नदी रेलवे स्टेशन। तो इयात दुइखन ट्रेन क्रॉस होइसे जी हेतु तो इखन ट्रेन जास्ट आही हुमाइसे तो हे गटिके आमार जिखन ट्रेन तो आमार ट्रेन खन अल दे रखी दिसे। तो एटा आमी गय आसु लखिमपुर अभिमुखे। गाइस फाइनली तो गाइस फाइनली एम एस सर्विस सेंटर पाई गलो कि तार आगते फोन उलिया लोते अलगते फोन भागिए थे हाथ में अलपते भागिशिले नतुन फोन दीबले तो पुराते बेहद पासे सके। तो गाइस फाइनली पाई गलो कि देखा जाए पुराना फोन तो दिए ने भलको दिए ने नतुन एटा दिए तो अपना चाह আজিকালি যিকোনো ফোন পোকো ফোন লওলে হলে আপোনালোকে টেনশন নাই 2 বছৰ ওয়ারেন্টি পাই যাব। রাস্তা মাজত পুরা হেভি আনবক্সিং, রাস্তা মাজত আনবক্সিং, হেভি আনবক্সিং, দিস ইজ দা হেভি আনবক্সিং। ও ফুল যা সিম সিম ইয়ে হতা আবি অন কালারু মজা লিস ও ও ভাই সাহেব অনে কিছু নিয়ে ও ইয়োরি টেস্টিং কো সাইসলে মানে মানলো ভাল নে বেয়া না। तो ये ऑन है भाई लिटरली बैक तो देखा रहे किनो बैक तो सलिया लगी से येलो कलर मजा लगी से क्या हो बाकी रास्ता मजो अनबॉक्सिंग। बस फाइनली आमी आही आही है इटा लखिमपुर जिनके रेल स्टेशन ऑलरेडी फोन सुन नटुन फोन लई आही गलो जितु आपनलके इटा क्वालिटी देखि जाय क्वालिटी तो नटुन फोन जितुने पोको X3 ओके X4 Pro तो पोको X4 Pro तो कैमरा आपनलके बर्तमान देखि जाय तो केनगु पाइसे कमेंट करे जनाबो लेके मे नभरा या आगर जिखिनि भिडियो शॉर्ट लुआ आसिले गुटे भिडियो खिनि माने हेखिनि जितु पोको F1 सुनु जाम भाई मेरा पहला फोन जो पोको F1 उसको भी यहाँ पर सर्विस सेंटर में एक बार रिपेयरिंग करके ले गया। तो अभी ये भी इसका आगे इसका जो छोटा भाई है ना पोको X3 Pro उसका भी थोड़ा बीमार लग गया एक साल होने के बाद, तो अभी उसको रिप्लेस कर दिया और अभी नया पोको X4 Pro मिल गया। तो फाइनली इसका क्वालिटी अभी कैसा देख रहा है कमेंट करके जरूर बताना। अभी हम जा रहा है घर, तो ट्रेन आने ही वाला है कुछ देर में, तो अभी तक पहुँचा नहीं तो कुछ देर में शायद पहुँचेगा। तो जस्ट वेट करो, तो हम ट्रेन आने के बाद घर चला जाएंगे। पहुँच गया हिंदी। तो इतना देखी से दूटा फोन एटा हुए राइट साइडे जो आए तो पोको F1 तो बाकी लेफ्ट साइडे जो आए तो पोको X4 Pro। तो मैं इतना बर्तमान खोज काढ़ी आसो
কোয়ালিটি কম্পারিজন পোকো F1 তো কেনেকুয়া এন্ড অ ফোকাসিং লুক X4 প্রো তো দুটা ফোকাসিং কেনেকুয়া আপনারা কমেন্ট করো স্টেবলাইজেশন চেকিং কই আছো ফাইনেলি আহি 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 লখিমপুৰৰ পৰা আহি ঘৰে পালোহি তো ইমানতে দোকান পালোহিয়ে কিন্তু লগে ফ্লিপকাৰ্টত মাইক্ৰোফোন এটা অৰ্ডাৰ কৰি দিছিলোঁ তো সেইটো আহি পালে তো আহি আছে ডেলিভাৰী বয় তো আনবক্সিং কৰি দেখাই আছো আপোনালোকক জাষ্ট ৱেট গাইজ আবি কিয়া হ'ব আহি আপ পাৰ্চেল লাগে বর্তমান পেমেন্ট হয়ে গেল আনবক্সিং এটা ডাইরেক্ট ডেলিভারি বয়ে করব ল দেখা যায় কিয়া হে এইটা বস্তু কিটা মেন যদি বাক্সাটো এটা সাবলে যাও জেএসডি প্রো এটো ওয়্যারলেস মাইক্রোফোন দেখা যায় কাম দিয়ে নে নাই বাকি ডোখর টেস্ট আপনার দেখাইছো যেহেতু মাল কিটা ভিতর গোটে কিটা আছে তো এটা টেস্টিং করা যাব কি হয় তো গাইস এটা বর্তমান আমার গোটে বস্তু এটা যেটা আপনাদের মূল ভয়েসটা শুনে আছে তো ভয়েসটা যি নাকি ফোনের ইনবিল ক্যামেরা কি যেটা মাইক্রোফোন তো ডাইরেক্ট ফোনটো মাইক্রোফোনের পর শুনে আছে তো এটা আপনার এইটো লগাই পিনে চাম তো কেনকা আওয়াজ দিয়ে আপনার কমেন্ট করে জানাবলে একবারে নাপাবো তো পোনপ্রথমে এইটো হৈছে রিসিভার এইটো হৈছে যেটো নেকি মোবাইলের পাছফালে যিডাল USB টাইপ সি আছে তো তাত খাব এডাল এইটো রিসিভার তো ইয়া এই দুটা সংযোগ হয়ে যাব তাত লগাই দিয়ার লগেলগে তো পোনপ্রথমে ইয়াত পাওয়ার সুইচ এটাও আছে পাওয়ার সুইচ অন করেছো ওকে তো এইটো অন হৈ আছে তো এতিয়া এইটো USB টাইপ সি লগাই দিব তো তারপর দেখা যাবে এইটো লগাই দেখি তো এতিয়া দেখিছে আপোনালোকে যেটো রিসিভাৰ তো এই মাইক্রোফোনটোৰ লগত যেটো রিসিভাৰ আছিলে রিসিভাৰটো টাইপ সিট লগাই দিলে তো এতিয়া আপোনালোকে ভয়েসটো কেনেকুৱা শুনিছে তো চাওক আপোনালোকে তো এনেকে এতিয়া দূরত লৈ কথা কৈ আছো হয়তো যিটো নেকি মাইক নয়েজ কেনসেলেশনো দিয়া আছিলে কিন্তু ইয়াত মাইক নয়েজ কেনসেলেশন হৈছে না নাই হোৱা ব্ৰেকগ্ৰাউণ্ডৰ আৱাজটো আপোনালোকে শুনিছে না নাই সেইটো কমেন্ট কৰি জনাব তো বাকি ওচৰ ললে দেখিছে আপোনালোকে যদি কাম দিছে যদি নাই দিয়া নাই দিয়া কাৰণ মোৰ ফোনটোত কাম নিদিব পাৰে এইটো ইত্যাদি দিনৰ ফোন নহয় এইটো বহুত দিনে হ'ল ফোনটো একদম পুৰণা হৈ গ'ল হয়তো কাম দিব পাৰে নিদিব পাৰে তো একো নাই তো এতিয়া যিহেতু তো মই এতিয়া ডিষ্টেঞ্চ চাওঁ এইটো কোম্পানীয়ে ক্লেইম কৰিছে যে 20 মিটাৰলৈকে তো 20 মিটাৰলৈকে একদম ধুনীয়াকৈ উঠিব বুলি কিন্তু মই এতিয়া যদি 20 মিটাৰ তো এতিয়া কমচে কম কেইমিটাৰ আহিলোঁ 4-5 মিটাৰ মানে আহিছোঁ বাৰু চাওঁ মই 20 মিটাৰলৈকে ডাইৰেক্ট গৈ চাওঁ তো এনেকৈ আহি আছোঁ তো দেখিছে আপোনালোকে কিমান দূৰলৈকে মুঠতে কভাৰ কৰিব পাৰে তো সেইটো নাজানো মুঠতে আহি আছোঁ মুঠতে ইয়াত অলৰেডি গ্ৰীণ ছিগনেল দেখাই আছে বাৰু কি হয় তো এতিয়া কমচে কম কিমান এইটো কমচে কম 20 মিটাৰমান বেছি আহি গ'লোঁ বাৰু তো আৰু গৈ নাথাকোঁ তো এতিয়া আপোনালোকে ভইচটো শুনিছে নে নাই কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব কমচে কম এতিয়া 40 মিটাৰমানেই আহি গ'লোঁ 40 মিটাৰমান দূৰ তো ইয়াৰ পৰা এতিয়া পুনৰবাৰ মই ওচৰলৈ যামগৈ আৰু তো আপোনালোকে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব কিমান দূৰলৈকে কিমান ভালকৈ ভইচটো বৰ্তমান উঠি আছে তো গাইছ আজিলৈ ভিডিঅ'টো ইমানে তো যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব তো আজিলৈ মই আপোনালোকৰ বিদায় হৈছোঁ বাই বাই